আদালত চৌহদত এইজন বিকাশ পেঞ্চা রাকেশ পালৰ দিনত নিযুক্তিপ্ৰাপ্ত এচিএছ বিষয়া বৰ্তমান কাৰাবন্দী যোৱা আঠ দিন ধৰি অনশন কৰি আছে বিকাশে সেয়েহে এইদৰে আৰক্ষীৰ কান্ধত ধৰি আদালতত হাজিৰ হৈছে বিকাশ বিকাশ অতিষ্ঠ হৈ পৰিছে কেৱল বিকাশেই নহয় কাৰাবন্দী হৈ থকা এপিএছচি লোকসেৱা আয়োগৰ নিযুক্তি কেলেংকাৰীত বন্দী হোৱা প্ৰতিজন প্ৰাৰ্থী এতিয়া অসন্তুষ্ট ন্যায়পালিকাৰ প্ৰতি আস্থা হেৰুৱাইছে কাৰাবন্দী লোকসেৱা আয়োগৰ বিষয়াসকলে ন্যায়পালিকা কাৰোবাৰ দ্বাৰা পৰিচালিত হৈছে নেকি প্ৰশ্ন কৰিলে লোকসেৱা আয়োগৰ কাৰাবন্দী বিষয়াই সেইকাৰণে আমি ভাবিবলৈ বাধ্য হৈ গৈছোঁ কিবা মানে উচ্চতম ন্যায়ালয়ৰ ন্যায়াধীশকেইটা কৈছিলে চাৰি জজবিলাক ডেমক্ৰেচি ইন ডেঞ্জাৰ এইটো আমি ভাবিছোঁ এইটো সঁচা কথা কৈছে নেকি সিহঁতে আমি জুডিচিয়েল ওপৰত আমাৰ পূৰা ফেদ আছে বাট যিয়ে ধৰণৰ কথাটো চলি আছে সেইকাৰণে মানুহৰ অবিশ্বাস অহা ষ্টাৰ্ট হৈ গৈছে আমাৰ ৰখাটো কি মিনিং আছে আজি দুই মাহ বাচ্চাটো কি টেম্পৰিং কৰিব এভিডেন্সটো আজি সি ছমাহৰ পৰা বাচ্চাটো জেলত আছে আজি কি সি টেম্পৰিং কৰিব এভিডেন্সটো কি কৰি আছে মইতো এইটো বুজি পোৱা নাই অতিষ্ঠ বিকাশে আজি আঠ দিন ধৰি অনশন কৰি আছে বিকাশৰ দাবী ন্যায় নোপোৱা পৰ্যন্ত এইদৰে অনশন অব্যাহত ৰাখিব তেওঁ ইনজাষ্টিছ হৈছে তাৰ কাৰণে মই আজি আঠ দিন হৈছে মোক আমাৰ মেথনত আছোঁ ক'ৰবাত বহি যাওঁ অলপ কাৰাবন্দী বিষয়াক চাকৰি পৰা বৰখাস্ত চৰকাৰে কিয় কৰিলে তেওঁলোকক কোনে দোষী সাব্যস্ত কৰিলে আদালতে এই বিষয়াসকলক দোষী বুলি ৰায় দিলে নেকি নিলম্বিত কৰাৰ উপৰি বৰখাস্ত কৰাৰ উদ্দেশ্য কি চৰকাৰৰ সস্তীয়া চমক নেকি যেতিয়ালৈকে আমি জাষ্টিছ নাপাওঁ তেতিয়ালৈকে আমি মই এইটো কৰি থাকিম আজি আপুনি চাওক মানে আমাক ডিছমিছ কৰা দিয়া হৈছে আজিলৈকে ট্ৰায়েলে ষ্টাৰ্ট হোৱা নাই কনভিকশ্যন হোৱা নাই তাৰ আগতে আমাক উইদাউট গিভিং ফেয়াৰ চান্স আমাক ডিছমিছ কৰা দিয়া হৈছে এইটোতো কোনো যুক্তি নহয় আৰু বাৰে বাৰে আমাৰ লং ডিটেনশ্যনটো ৰখা কোনো মিনিং আছে নেকি ইনভেষ্টিগেশ্যন নামত আমাৰ আগৰজনে বেলত আছে তিনিজন কেণ্ডিডেট আৰু মেম্বাৰকেইটা তো আমাক টেম্পৰিং হেম্পৰিঙৰ নামত ৰখা দিয়া হৈছে এইটো মানে কোনো যুক্তি নাই এনেই লং ডিটেনশ্যন আমাৰ জাজমেণ্ট দিয়াৰ আগতে দুদিন আগতে জাজ চেঞ্জ কৰি দিয়া হৈছে এইটো কি বুজায় কিবা এটাৰো গণ্ডগোল আছে এইখিনি সময়তেই লোকসেৱা আয়োগৰ পৰীক্ষাৰ তদন্তকাৰী বিষয়াই শুকুৰবাৰে আন এক পদক্ষেপ গ্ৰহণ কৰে কাৰাবন্দী ৰাকেশ পালক শুকুৰবাৰে কাৰাগাৰত জেৰা আৰু কি প্ৰশ্ন কৰিব আছে ৰাকেশ পালক গোচৰ দীঘলীয়া কৰাৰ বাবে চৰকাৰৰ কৌশল নেকি এইখিনি সময়তেই আদালত চৌহদক বিকাশ পিণ্টাই আন কেতবোৰ গুৰুতৰ অভিযোগ উত্থাপন কৰে এই অভিযোগ তদন্তকাৰী আৰক্ষী বিষয়াৰ বিৰুদ্ধে জেলত এনেই সোমোৱাই ৰাখিছে আটক বিষয়াসকলক আটক নিশামণিক আজি পৰ্যন্ত জেৰাই কৰা হোৱা নাই অথচ কাৰাবন্দী হৈ আছে নিশামণি আজি আয়োলৈকে মই আপোনাক কৈছোঁ আপুনি আয়োগ সোধক আজিলৈকে নিশামণি ডেকাক ইণ্টগ্ৰেশ্যন নামত যদি সি নামে সোধা নাই ইণ্টগ্ৰেশ্যনটো বাটে দিয়ক সি যদি মই মিছা কথা কওঁ না আপুনি যি ক'ব মই কৰিম এইটো কি ইণ্টগ্ৰেশ্যন আপুনি কওক এইটো কি ভাবে আৰু ইমান বায়েছ ইনভেষ্টিগেশ্যন চলি আছে ইনভেষ্টিগেশ্যনৰ ওপৰত আমাৰ পূৰ্ণ একো বিশ্বাস নাই আৰু যে ধৰণৰ এইটো মানে ইম'চনেলি চলি আছে ড্ৰামাটো মই একো ক'ব নোৱাৰোঁ বিকাশ পিঞ্চা সোধা হৈছিল আপোনালোক উচ্চ ন্যায়ালয়লৈ যাব নেকি হায়াৰ কোৰ্টটো ইয়াতে যাবলৈ নিদিয়ে আপুনি চাওক না এটা আনডিউ ডিলে ইন বেল হিয়েৰিং আমি এটা বেল পিটিশ্যন মাৰোঁ এটা চি ডি আনিবলৈ সেই এছ বিৰ পৰা ইয়াতে আহোঁতে দুইমাহ লাগি যায় পঁচিছ দিন টাইমটো লয় তাৰপিছত আৰু টাইম লয় দুইমাহ ইয়াতে লগাই দিয়ে একমাহ তাতে লগাই দিয়ে আৰু তিনিমাহ টাইমটো লৈ লয় এইটো মানে আমাক হায়াৰ কোৰ্ট যাবলৈ নিদিয়ে আমি কেনেকৈ যাম চুপ্ৰিম কোৰ্টটো আৰু আমিতো দুটাই জেলত আছোঁ আমাৰতো ইমান ফাইনেন্সিয়েল কণ্ডিশ্যন ভাল নাই যে সদায় সদায় বেল মাৰি থাকিম লাখ লাখ টকা কেনেকৈ দিম মই লোকসেৱা আয়োগৰ এই সমগ্ৰ বিষয়টোত এতিয়া কেতবোৰ নতুন দিশ উন্মোচিত হৈছে তদন্তকাৰী বিষয়া তথা চৰকাৰৰ স্থিতিক লৈ বিভিন্নজনে প্ৰশ্ন উত্থাপন কৰিছে ব্যুৰো ৰিপৰ্ট DY365